Hello? ଅଦିନିଆ ବର୍ଷାରେ ଭିଜୁଛି ସାରା ଓଡ଼ିଶା ଚାଷୀ କୂଳ ମଧ୍ୟ ଏ ନେଇ ପ୍ରଭାବିତ ହେଉଥିବାର ଚିତ୍ର ସାମ୍ନାକୁ ଆସିଛି ଯେଉଁମାନେ ମୁଗ ଫସଲ କରିଥିଲେ ବିରି ଫସଲ କରିଥିବା ଲୋକମାନେ ମଧ୍ୟ ଅଦିନିଆ ବର୍ଷା ଫଳରେ ପ୍ରଭାବିତ ହୋଇଛନ୍ତି ଚାଷୀ କୂଳ ମଧ୍ୟ ପ୍ରଭାବିତ ହୋଇଛି ଏବଂ ଜନଜୀବନ ମଧ୍ୟ ଅସ୍ତବ୍ୟସ୍ତ ହୋଇଛି କାଲି ରାତିରୁ ହିଁ ପ୍ରବଳ ପବନ ସାଙ୍ଗକୁ ବହୁ ଜୋରରେ ପବନ ହୋଇଥିବା ଫଳରେ ଅନେକ ଗଛପତ୍ର ଉପୁଡ଼ି ପଡ଼ିଥିବାର ଚିତ୍ର ସାମ୍ନାକୁ ମଧ୍ୟ ଆସିଛି ସିଧାସଳଖ ଭାବରେ ସତ୍ୟବାଦୀରୁ ଆମ ସହିତ ଉପସ୍ଥିତ ରହୁଛନ୍ତି ଆମ ପ୍ରତିନିଧି କାଳୁଚରଣ ରହୁଛନ୍ତି କାଳୁଚରଣ କାଲି ରାତିରୁ ହିଁ ବର୍ଷା ରାଜ୍ୟର ବିଭିନ୍ନ ସ୍ଥାନରେ ଦେଖିବା ପାଇଁ ମିଳିଛି ବର୍ତ୍ତମାନ ଆପଣ ଯେଉଁଠାରେ ଅଛନ୍ତି ବର୍ଷାର ପରିମାଣ କେମିତି ଆମେ ତ ଦେଖୁଛୁ କାଳବୈଶାଖୀର ପ୍ରଭାବରେ ଅନେକ ଗଛ ଉପୁଡ଼ିଛି ଏବଂ ଚଷାକୂଳ ମଧ୍ୟ ପ୍ରଭାବିତ ହେଉଛନ୍ତି ଅଧିକ ମାତ୍ରାରେ নিশ্চিত ভাৱ ৰশ্মি ৰঞ্জন মু আপোন দৃশ্য দেখাওচি আপোনাৰ দেখু তুহা কুহ বৰষা হ'ল আমি বৰষাৰে ভিজুচু যে গত কালি কা বৈশাখী প্ৰভাৱ যাৱে বৰষা হেৰি লগাতৰ ভাৱে বৰষা চাংগু পৱন হওক ঘৰ ঘড়ী বিজু কোহলা পাগি আ যি ডাঙি জাতীয় ফচল হৈ ধান ফচল হৈ গুড়িক কেৱিত হ'ল ক্ষতিগ্ৰস্ত গোটেই আশংকা কাৰণ দুইদিন ভিতৰত যি লগাতৰ বৰষা হ'ল সাখিঅপা অঞ্চল বা সত্যবাদী অঞ্চল ৰ গোটেই মুগ বিলৰ বা মুগ ক্ষেত্ৰৰ ইয়ে হ'ল দৃশ্য যে ৰশ্মিৰঞ্জন ইমলৰ সময় আপোনাৰ দেখু মুগ গছ গুড়িক মুগ গুড়িক সম্পূৰ্ণ পাচি গলা মুগ গুড়িক অমল কৰিব বৰ্ষা লগাতাৰ দুইদিন ধৰিকি এটা আও ইয়ে মুগ স্থিতি কেওনা কেৰা নষ্ট হবাৰ গোটেই আশংকা কৰী মানে যেহেতু বৰ্ষা জাৰি এব জাৰি ৰ যে বর্ষা পুরো আসন কাল পর্যন্ত এইভাবে ভাবে আজ দিন তমাম বর্ষা হবারপ বিভাগ পক্ষে সূচনা মিলুচি তো যা কু বিশেষ ভাবে চিন্তার কেৱল যে বিৰি বুগ গহম কথা নুহে ধান প্ৰভাৱিত হৈছি কাৰণ নিমাপড়া কথা কয় ব্ৰহ্মগিৰি কথা কয় এই অঞ্চল গুড়িক ব্য়পক মাত্ৰ ধান চাষ হৈ থাকে বিপুল পৰিমাণৰ ধান চাষ হৈ থাকে কিন্তু যিহেতু পূৰা বৰ্ষা ফলত পূৰা ক্ষেত গ গুড়িক আপোনাৰ দৃশ্য দেখাওক চাছী মানে আম সৈতেই তাক প্ৰত্ৰিয়া দবা যে ই ক্ষেত্ৰৰ অৱস্থা বৰ্তমান কণ আমি দেখুছো মুগ গুড়িক পচিব অৱস্থা পচি গলি অমল হৈ থাকে ক্ষেত বৰষা হ'বলৈ অসুবিধা কণ হ'ব কেতে নষ্ট হবাৰ আমাৰ ফিফটি অধিকা আহি পাৰে চেভেণ্টি নষ্ট হৈ যাব তে আমি সেই আশা কৰি ৰখিছিলো কিছু অমল হৈ যা কিন্তু সতক হৈ পাৰি দিন লগায়ত বৰ্ষা হলনি আছা চালি কণ্টিনু কৰিম হবাৰ প্ৰশ্ন উঠুনি বৰ্তমান আপুনি কেতিয়া কেতিয়া পাখা পাখি জমি চাছ কৰিছিল

বৰ ফালে ক্ষতি বৰষা হোৱা ফল ইজাগুড়া হৈ যাব গছ উঠি যাব গুড়ে ঝৰিব আম আমি অমলন কিবা প্ৰশাসন কৃষি প্ৰশাসন এতিয়া দৃশ্য কিছু ইনকাৰী কৰি দেখন্তে কি ক্ষতি হৈছিল তাৰ কিছু পৰিমাণে যদি ମୁଁ ଆପଣଙ୍କୁ ପୁରା କ୍ଷେତର ଦୃଶ୍ୟ ଦେଖାଇବି ଭିଡିଓ କହିବି ମୁଗ ଗୁଡିକ ମୁଗ କ୍ଷେତରେ ଆମେ ରହିଛୁ ଇଏ ହଉଛି ସେ ମୁଗ ଗୁଡ଼ିକ ଆପଣ ଦେଖୁଥିବେ ପୁରା ପାଚି ସାରିଛି ମୁଗ ଗୁଡିକ ଆପଣ ଦେଖୁଥିବେ ଟିକେ ହାତ ବାହାରିବା ମାତ୍ରାରେ କି ପୁରା ମୁଗ ଗୁଡିକ ଯେମିତିକି ପୁରା ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଖୋଲି ଯାଉଛି ଆଉ ଯେ ଯେତେବେଳେ ଖରା ହବ ୟା ପରେ ବର୍ଷା ପରେ ଖରା ହବ ଏଗୁଡ଼ିକ ସମ୍ପୂର୍ଣ୍ଣ ମଧ୍ୟ ଫାଟିଯିବ ଆଉ ଏଗୁଡ଼ିକ ଯୋଉ ମଞ୍ଜି ଗୁଡିକ ମୁଗ ଗୁଡିକ ক্ষেতু যেতিকি বি পচিছে যে পাখা পাখি চাছি যাখি পচাশ ৰু পূৰা মুগ বিৰিমল সময় থাকে কাল বৈশাখী বৰষা যে ନିଶ୍ଚିନ୍ତ ଭାବରେ ବିଲରେ ଲାଗିଛି ମୁଗ ଏବଂ ଅଦିନିଆ ବର୍ଷା ନିଶ୍ଚିନ୍ତ ଭାବରେ ଚାଷୀ କୂଳକୁ ପ୍ରଭାବିତ କରୁଛି ଏବଂ ଏହିସବୁ ଫସଲ ନଷ୍ଟ କରୁଛି ଅଦିନିଆ ବର୍ଷା ଯାହା ନିଶ୍ଚିନ୍ତ ଭାବରେ ଚାଷୀ କୂଳକୁ ପ୍ରଭାବିତ କରିବ ଧନ୍ୟବାଦ କାଳୁଚରଣ ଆପଣଙ୍କର ସମସ୍ତ ସୂଚନା ପାଇଁ ଯଦି ଆପଣଙ୍କୁ ଆମ ଭିଡ଼ିଓଟି ଭଲ ଲାଗିଲା ତେବେ ଆମ ଚ୍ୟାନେଲକୁ ଲାଇକ୍ ସେୟାର ଓ ସବସ୍କ୍ରାଇବ୍ କରିବାକୁ ଜମା ବି ଭୁଲନ୍ତୁ ନାହିଁ